অসমেদি যাবলৈ সাজু হৈছে সেলিব্রিটি আইপিএস বিষয়া আনন্দ মিশ্রা। হয় লখিমপুৰৰ বিদায়ী আৰক্ষী অধীক্ষক আনন্দ মিশ্রক আনুষ্ঠানিকভাৱে বিদায় দিয়া হল। লখিমপুৰৰ ৰাইজে লখিমপুৰৰ যুৱ সমাজে বিদায় দিলে আনন্দ মিশ্রক, যাৰ বাবে আয়োজন কৰা হল এক বিদায়ী সভা। বিদায়ী সভাত আনন্দ মিশ্রক 12 বছৰ সেৱা আগবঢ়াই অব্যাহতি ললে আনন্দ মিশ্রক। অহা 16 জানুৱাৰীত অসম এৰি বিহাৰলৈ যাত্ৰা কৰিব আনন্দ মিশ্রক। হয় আইপিএছ বিষয়া হিচাপে 12 বছৰ সেৱা আগবঢ়াই প্ৰশাসনিক সেৱাৰ পৰা অব্যাহতি ললে আনন্দ মিশ্রক। শীঘ্ৰেই লখিমপুৰৰ আৰক্ষী অধীক্ষক হিচাপে 8 মাহ কৰ্ম সমাপন কৰি অসম এৰিবলৈ সাজু হৈছে আনন্দ মিশ্রক। অসম এৰি নিজৰ জন্মস্থান বিহাৰৰ পৰা সেৱা আগবঢ়োৱাৰ মন পদত্যাগী আইপিএছ বিষয়াগৰাকীৰ। লখিমপুৰ এৰাৰ পূৰ্বে একাংশ যুৱক যুৱতীয়ে বিদায়ী সভা অনুষ্ঠিত কৰে আৰু এই বিদায়ী অনুষ্ঠানত উঠি অহা যুৱ প্ৰজন্মৰ ভাৰতীয় প্ৰশাসনিক সেৱাত যোগাৰ বাবে কেতবোৰ মন্তব্য আগবঢ়ালে আনন্দ মিশ্রই। এই অনুষ্ঠানতে আনন্দ মিশ্রই বিদায়ী সভা সন্দৰ্ভত প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া, বিদায়ী সভা আদিৰ আয়োজন মই পচন্দ নকৰোঁ, বাইকত বহিম, গুচি যাম চুপচাপ, তথাপি এই আয়োজনৰ বাবে সকলোকে ধন্যবাদ, মই কায়িকভাৱেহে অসম এৰিছোঁ, মন অসমতেই থাকিব, মোক আপোনালোকৰ অন্তৰত ৰাখিব। ধুবুৰী আৰক্ষী অধীক্ষক, নগাঁও আৰক্ষী অধীক্ষক আৰু তাৰ পিছত লখিমপুৰত আৰক্ষী অধীক্ষক হিচাপে কাৰ্যনিৰ্বাহ কৰা আনন্দ মিশ্রৰ অসমৰ সৈতে আছে এটা মধুৰ সম্পৰ্ক। অতি জনপ্ৰিয়, অতি কম সময়ৰ ভিতৰতে জনপ্ৰিয় হৈ উঠিছিল আনন্দ মিশ্র। অসমৰ জনসাধাৰণৰ মাজত কেইবাটাও বৃহৎ অভিযানৰ নেতৃত্ব লৈ এগৰাকী চেলিব্ৰিটি আইপিএছ হিচাপে পৰিচিত হৈছিল আনন্দ মিশ্ৰ। এই বিদায়ী অনুষ্ঠানতে আনন্দ মিশ্ৰই কলে, কোনো বহুজন ভাবে বহুজন গালি দিব আৰম্ভ কৰে, এই এনেকা কৰিছে সেইকাৰণে এৰি দিছে, মোক ইমান ভালকে ট্ৰিটমেণ্ট পাইছোঁ, ইমান ভাল ট্ৰিটমেণ্ট বহুত কম অফিচাৰ পায়, মোৰ ছিনিয়ৰ্ছ হওক, মোৰ বাকী যিমান এক্সিকিউটিভছ আছে, পাব্লিক ৰিপ্ৰেজেণ্টেটিভছ সকলোৱে ভাল, এইচব নভাবিব, আপুনি টিভিত বা কোনো চেনেলত বা ছ'চিয়েল মিডিয়াত দেখি কেতিয়াও নাভাবিব কি কোনো গেলেক প্ৰভাৱ চেনে ছোৱা, সেইটো একদম নহয়, মোৰ জীৱনটো 12 বছৰ একদম টাইটকৈ জীয়াওঁ, বেছি 46 তাৰিখ হ'ব নোৱাৰে, তো যেতিয়া হয় না আপুনি জীৱনটো যেতিয়া টপত থাকিব সেই টাইমত এৰি দিব লাগে, যেতিয়া লাইফটো ডাউন হৈ আছে তেতিয়া সেই এৰিলে আমাৰ বেয়াটো লাগে না, যে আচ্ছা বেটা টাইম খারাপ চল রা থা তোমার এসে ছোড় দিয়া, তো মেরা যে টাইম আচ্ছা চল রা তো ছোড় দে স্যার, তো কে হতে আপনার ইজ্জত ডিগনিটি, নিজের মনত একটা ডিগনিটি থাকে, নিজের একটা গরিমা থাকে, তো সেই গরিমা থাকি লৈ মই ধন্যবাদ দিব বিচাৰোঁ সকলক, যোন মোৰ লগত থাকিছে, যোন মোৰ লগত ছাপোৰ্ট কৰিছে, আৰু যোনে কেতিয়া ছাপোৰ্ট কৰা নাই তাকো ধন্যবাদ দিব বিচাৰোঁ, সি যদি ছাপোৰ্ট কৰা নাই সেইকাৰণে হয়তো অলপ কোৱালিটিটো ভাল হোৱাৰ চেষ্টা কৰা হৈছে, যিটো ভাৰত হয় তো অসমৰ এটা ইজ ইণ্টিগ্ৰেল পাৰ্ট অফ ইণ্ডিয়া, ইণ্টিগ্ৰেল পাৰ্ট অফ মাই নেশ্যন, তো সেইটো কেতিয়াও মই নাভাবিব কি অসম কি হৈছে, এৰা নাই, ফিজিকেলি তাত বাস কৰি আছোঁ, অতো নাই। 2011 চনৰ অসম মেঘালয় কেডাৰৰ আইপিএছ বিষয়া আনন্দ মিশ্ৰ, সদায় সংবাদ শিরোনামত থকা এগৰাকী আৰক্ষী বিষয়া, তেওঁ অসমত কাম কৰি যোৱাৰ সকলো অভিজ্ঞতাই বৰ্ণনা কৰিলে তেওঁৰ অনুৰাগীসকলৰ সন্মুখত এই বিদায়ী অনুষ্ঠানত। চৰ্চালৈ আহিছে যে বিহাৰৰ পৰা তেওঁ বিজেপিৰ প্ৰাৰ্থী হৈ আগন্তুক লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হ'ব আৰু লোকসভালৈ নিৰ্বাচিত হৈ তেওঁ ৰাইজৰ সেৱা আগবঢ়াব বুলি এতিয়া সৰ্বত্ৰে চলি আছে চৰ্চা।